অসমবাসীলৈ সুখবৰ। ছবিত শিল্পলৈ জিআই টেগ। ছ'চিয়েল মিডিয়া টুইটাৰ যোগে এই কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বহাগ বিহুৰ পূৰ্বেই অসমৰ ছটা পৰম্পৰাগত শিল্পক প্ৰদান কৰা হৈছে জিআই টেগ। বিহু ঢোল, জাপি, সৰ্থেবাৰীৰ কাঁহ পিতল, আশাৰী কান্দিৰ টেৰাকোটা শিল্প, পানীমেটেকা শিল্প আৰু মিচিং হস্ততাঁত সামগ্ৰীলৈ আগবঢ়োৱা হৈছে জিআই টেগ। নাবাৰ্ডৰ গুৱাহাটীৰ আঞ্চলিক কাৰ্যালয়ৰ সহযোগত জিআই টেক বিশেষজ্ঞ পদ্মশ্ৰী ডক্টৰ ৰাজনীকান্তে অসমৰ ছটা পৰম্পৰাগত শিল্পক দিয়ে জিআই টেগৰ মান্যতা। এতিয়ালৈকে 12 বিধ থলুৱা সামগ্ৰীৰ স্বীকৃতি লাভ কৰাক লৈ অত্যন্ত সুখী মন্ত্ৰী কেশৱ মহন্ত। ইয়াৰ দ্বাৰা শিল্পীসকলে প্ৰেৰণা লাভ কৰিব বুলি মন্তব্য মন্ত্ৰী কেশৱ মহন্তৰ। এইটো আমাৰ কাৰণে খুব ভাল খবৰ। আমি ইয়াৰ আগতে গামোচাৰ জিআই টেগ পাইছিলোঁ। এতিয়া আমাৰ সাংস্কৃতিক ক্ষেত্ৰখনত যিকেইটা অন্তৰ্ভুক্ত হৈছে, গতিকে অসম আজি লাহে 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 ৰাষ্ট্ৰীয় প্ৰেক্ষাপট আৰু বিশ্বৰ প্ৰেক্ষাপটত জিআই টেগ যেতিয়া সকলোৱে মানে ইয়াক ফ'ল' কৰিব, তেতিয়া জানিব যে জিআই টেগত নিশ্চয় এইখিনিৰ যেতিয়া পৰিচয় পাব, আমাৰ সামগ্ৰীয়ে বিশ্ব মৰ্যাদা লাভ কৰিছে। শিল্পীসকলে প্ৰেৰণা পাব, সাহস পাব। বিহুৰ প্ৰাক্ষণত বিহু ঢোল, জাপি, সৰ্থেবাৰীৰ কাঁহ পিতলকে ধৰি ছবিধ পৰম্পৰাগত শিল্পক জিআই টেগ প্ৰদান কৰাত উৎফুল্লিত হৈ পৰিছে ৰাজ্যবাসীৰ লগতে প্ৰতিটো শিল্পকৰ্মৰ লগত জড়িত শিল্পীসকল। বহুবছৰীয়া দাবীৰ অন্তত ভাৰত বিখ্যাত কুটিৰ শিল্প কাঁহ শিল্পই চৰকাৰৰ পৰা ভৌগোলিক পৰিসীমাৰ পৰিচয়ৰ স্বীকৃতি পোৱাৰ পিছতেই উৎফুল্লিত হৈ পৰিছে সৰ্থেবাৰীৰ কাঁহ শিল্পীসকল। জিআই ৰেজিষ্টাৰ্ড হৈছে এই ক্ষেত্ৰত, আমি ধৰক সৰ্থেবাৰীবাসী, ইয়াত থকা যিখিনি শিল্পী আছে, কলাকুশলী আছে, লগতে আমাৰ অসমৰ যথেষ্ট উৎফুল্লিত হৈ পৰিছোঁ। আৰু এই জিআই মাৰ্কে আমাৰ শিল্পীখিনিক যথেষ্ট প্ৰকাৰে লাভান্বিত কৰিব, লগতে যিবিলাক ধৰক গ্ৰাহক আছে তেখেতসকলকো লাভান্বিত কৰিব। আনহাতে জিআই টেগ লাভ কৰাৰ পিছতে উৎফুল্লিত হৈ পৰিছে নলবাৰীৰ জাপি শিল্পীসকল। বছৰ বছৰ ধৰি জাপি তৈয়াৰ কৰি অহা তিলনা, বালা, মুকুচি, দীঘেলি, তেৰেচিয়া, কৰ্দেতেলা গাঁৱৰ শিল্পীসকল উৎফুল্লিত হৈ পৰিছে। অসম চৰকাৰৰ এক মানে প্ৰচেষ্টা আৰু ভাৰত চৰকাৰৰ যিটো প্ৰচেষ্টাত, যিহেতু বৰ্তমান চৰকাৰখনে জিআই টেগ আমাক মানে প্ৰদান কৰিছে এই জাপি শিল্পক, মই ভাবোঁ আমি যুৱ প্ৰজন্ম যথেষ্ট উৎসাহিত হৈছোঁ। আৰু এই প্ৰায় আমাৰ কিছুমান ঠাইত বন্ধ হৈ যাওঁ অৱস্থা হৈছিল এই জাপিয়ে, যিটো সমৰ্দা লাভ কৰা নাছিল, কিন্তু আজি কেইবছৰমানৰ পৰা যথেষ্ট সমৰ্দা লাভ কৰিছে। যিটো জিআই টেগ আমি লাভ কৰিলোঁ, এই ক্ষেত্ৰত আমি উৎফুল্লিত হৈ পৰিছোঁ আৰু ইয়াৰ যোগেদি আমি আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰীয় পৰ্যায়ত অন সুন্দৰ বজাৰ লাভ কৰিম। একেদৰে ধুবুৰীৰ আশাৰী কান্দি টেৰাকোটা শিল্পই জিআই টেগ লাভ কৰা খবৰে উৎফুল্লিত কৰিছে স্থানীয় শিল্পীসকলক। জিআইটো এনেকুৱা বস্তু যে এটা ব্ৰেণ্ড হৈ গ'ল। হয়, এই ব্ৰেণ্ডৰ ক্ষেত্ৰত আমাৰ যিটো ন্যূনতম এটা আমি মানদণ্ডত আমি বস্তুটো বিক্ৰী কৰিছিলোঁ, একেবাৰে ন্যূনতম মানদণ্ডত যিটো আমি বিক্ৰী কৰিছিলোঁ, যিটো শ্ৰমৰ পইচাখিনি আহে মানে আহিব পৰা নাছিলে। কিন্তু জিআই টেগটো পোৱাৰ পাছত মানুহে এইটোৰ প্ৰতি এটা এস্থেটিক ভেলু দিবলৈ ধৰিব। আগন্তুক ৰঙালী বিহুৰ পূৰ্বে হোৱা এই স্বীকৃতি অসমৰ ঐতিহ্যৰ বাবে এক বৃহৎ জয়। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।